অভিনেতাৰ সন্মান বার্লিনত ইন্দো-জার্মান ফিল্ম উইকত এই সন্মান লাভ কৰিছে পৰীক্ষা নামৰ চলচ্চিত্ৰখনত কৰা অভিনয়ৰ বাবে আদিল হুছেইনলৈ এই সন্মান আগবঢ়োৱা হৈছে আৰু এই ছবিখনত বুশ্ৰী পাশ্বানৰ চৰিত্ৰত অভিনয় কৰিছে আদিল হুছেইনে পুনৰবাৰ জনাব বিচাৰিছো আদিল হুছেইনলৈ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান বার্লিনত ইন্দো-জার্মান ফিল্ম উইকত এই সন্মান প্ৰদান কৰা হৈছে আৰু শেহতীয়াকৈ মুক্তি লাভ কৰা এখন ছবি বহু চৰ্চিত এখন ছবি ছবিগৃহ বন্ধ থকাৰ বাবে যেটো ডিজিটেল প্লেটফৰ্মত মুকলি কৰা হৈছিল এই ছবিখন নাম হৈছে পৰীক্ষা আৰু এই ছবিখনত তেওঁ কৰা অভিনয়ৰ বাবে তেওঁলৈ এই সন্মান প্ৰদৰ্শন কৰা হৈছে এখন ছবি য'ত এগৰাকী পিতৃ যিয়ে নিজৰ সন্তানক কিদৰে এখন ভাল স্কুলত পঢ়ুৱাই ভাল মানুহ কৰিব পাৰি তাৰ বাবে আচলতে তেওঁ কি পৰ্যায়লৈকে নামি গৈছিল সেই চৰিত্ৰটোত দুৰ্দান্ত অভিনয় কৰিছিল আদিল হুছেইনে আৰু সেইবাবে তেওঁ লাভ কৰিছে এই বিশেষ সন্মান লাভলীনা বৰগোহাঁইলৈ লোকসভা অধ্যক্ষৰ পদ অৰ্জুন বঁটা